ঘৰৰ এটা এটা ৰেছপনচিবিলিটি আছে। লাইফ ষ্টাইলটো চেঞ্জ কৰিবলৈ বিচাৰিছোঁ, সেইকাৰণে ঘৰৰ পৰা আজিলৈকে একো বেয়া বস্তু টাচ কৰা নাই, একো বেয়া বস্তু খোৱা নাই। কেলা এটা এটা দুটা এনেকুৱা মানুহ আছে মাজত সোমাই পেলাই কৈ দিয়ে যে তোৰ একো কথা পাতিবলৈ একোৱেই নাই, তোৰ একো ৰেছপনচিবিলিটি নাই, তই বেয়া ল'ৰা, এনেকৈ ক'লে মই মানিম নেকি? কেলা মোৰ মনত কি চলি আছে সেইটো মইহে জানো, মই কি কৰিব বিচাৰিছোঁ সেইটো মইহে জানো মোৰ লাইফটো। আপোনালোকে যদি এই মোৰ লাইফ লাইনটো যদি ভাল লাগিছে তো আপোনালোকে নিশ্চয় AS 10 ভিডিঅ'ছ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক।